আত্মীয়বিলাক কি কৈছা মানে? মই তোমাৰ অবিহনে মই কেতিয়াও জীয়াই থাকিব নোৱাৰোঁ। তোমাক মই ভাল পাওঁ, তোমাক মই আনিমে, তোমাৰ অবিহনে মই জীয়াই থাকিব নোৱাৰিম, তোমাক নাপালে মই মৰি যাম। হেল্ল' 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 তাই মোক বেকআপ দিলে বুঝিছ, এই সঁচা মই তাই বিহনে মই জীয়াই থাকিব নোৱাৰো, মই মৰিব যাওঁ দেই, মৰিব যাওঁ। ঐ তোৰ হৈছে কি কচোন, তই কি পাগল হৈছ নেকি? তোৰ ঘৰ নিজৰ কথা নাভাব নাই তই, কিন্তু তোৰ নিজৰ ঘৰখনৰ কথা নাভাব কেলৈ? তোৰ মাৰ বাপেৰৰ কথা নাভাব কেলৈ? আৰু তোৰ ভণ্টী এজনী আছে, তাইৰ কথা নাভাব? মাৰ বাপেৰে যদি কিবা এটা হৈ যায় এই ভনীয়েকজনী কোনে চাব? আৰু তোৰ তোৰ পৰহিলৈ মেট্ৰিক পৰীক্ষা আছে, তইতো কমচে কম পৰীক্ষাটো দে, তাৰপিছত কি কৰ কৰি থাক। আৰু এতিয়া বল, ইয়াত এনেকৈ বহি থাকিব নালাগে, বল বল। ঠিকে কৈছ, বল বল বল। আবে তই এইবিলাক কি কৰিব ওলাইছিলি? মৰিব ওলাইছো বুঝ। আবে কিয় গাৰ্লফ্ৰেণ্ডে মোক ধোকা দিলো? আবে তাতে কি হ'ল, পৃথিৱীত কি তাইহে আছেনি? তাই দিনা হাজাৰ এজনী পোৱা হ'ব। তই এজনী ছোৱালীৰ লগত আমাৰ বন্ধুত্ব পাহৰি গৈছ, যা যা মৰ গৈ। মেৰি জিন্দগি সবাৰি মুঝকো গলে লগা কে বৈঠা দিয়া ফলক পে মুঝে খাক সে উঠা কে মেরি জিন্দগি সবারি মুঝকো গলে লগা কে বৈঠা দিয়া ফলক পে মুঝে খাক সে উঠা কে ইয়ারা তেরি লগতে ঘণ্টা হেই গাইজ, ভিডিওটো চাই কেনে পালে কমেন্ট বক্সত কমেন্ট কৰিবলৈ পাহৰি নাযাব। যদি ভিডিওটো আপোনালোকে ভাল লাগিল তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু ছাবস্ক্ৰাইব কৰি চাইডৰ ঘণ্টা বটনটো দবাবলৈ পাহৰি নাযাব। বাই বাই। ভাল নহ'লে।